নমস্কাৰ, আজি মই আছোঁ আমাৰ চামেলিৰ লগত কলিয়াবৰৰ জাৱনীত গাখীৰৰ খাইটি জাৱনী গাঁৱত আছোঁ আৰু চামেলি আছে মোৰ পিছফালে। চামেলিক বাঁহ পাত খুৱাই আছোঁ আৰু দাদা এজন আহিছিলে, অলপ তিয়হ দি হৈ গ'ল, তো চামেলিয়ে খাই আছে। এইফালে বাঁহ পাত খাই আছে আৰু লগত আছে জৰিবুটৰ ডালবিলাক খাই আছে আৰু চামেলিক লৈ আছোঁ, মানে ক'তো যোৱা নাই। চামেলিক লৈ গণেশ দা আহিছিলে জাৱনী গাঁৱতে শিলঘাটত, তো তাৰপিছত আমি বোলো অলপ ফুৰাই লৈ আহোঁ, তেনেকৈ খোৱাব আনিলোঁ। এই বাঁহ পাত খুৱাই আছোঁ, কলগছ খুৱাই আছোঁ, গাঁৱত লৈ অলপ ঘূৰি পকি আছোঁ। চামেলিৰ পেটো ভৰিলে, অলপ পিছত নি বান্ধিম যিহেতু। তো আহিলোঁ মানে কি মাথৈত আহিলোঁ আৰু আমাৰ আজি কলিয়াবৰৰ যোনটো গাখীৰৰ খাইটিৰ জেগাখিনি বৰ ধুনীয়া জেগা। ইয়াত চামেলিক অলপ ফুৰিম, নদীৰ কাষতো যাম, সেই বুলি ওলাই আহিলোঁ আৰু চামেলিক লৈ এতিয়া যাবলৈ আমি ওলামেই আৰু ক'বলৈ গ'লে। তো মোৰ লগত আছে দাদা এজন আছে, গাখীৰৰ খাইটি গাঁৱৰে জাৱনী গাঁৱৰ ন, নামটো কৈ দিবা। অভিজিত শইকীয়া। আৰু এয়া আমাৰ গাখীৰৰ খাইটি, এইবিলাক আমাৰ আমি হাতী লৈ আহিলে হাতীৰ লগত থাকেই বাৰু, ফুল ছাৰ্ভিচ দিয়ে হাতীৰ লগত আমাকো। চামেলিয়ে খাই থাকক, ক'ত যাওঁ কি কৰোঁ নকৰোঁ চব দেখুৱাই আছোঁ। আৰু গণেশ দা আৰু সঞ্জয় এইফালে বহি আছে। কিবা গণেশ দাই আমাৰ আজিকালি হাতী নচলায়, গণেশ দা আজিকালি টমটম চলায়, ট্ৰেক্টৰ, পাৱাৰ টিলাৰ চলায়, এইবিলাক চলায়। তো হাতী এৰি টমটমত বহি আছে আৰু গণেশ দাক দেখুৱাই দে। এয়া গণেশ দাই তিহু খাই আছে। হাতী নচলায় নেকি? হাতী নচলায়? মই যদি হাতীটো নচলাওঁ, চলাব কোনে? পাৱাৰ টিলাৰটো ল'লেতো কোনে চলাব? পাৱাৰ টিলাৰটো এই সঞ্জয় আৰু মই চলাওঁ দুইটা। মানে হাতীও চলাব, আকৌ ট্ৰেক্টৰ মানে পাৱাৰ টিলাৰো চলাব, মানে কোনো এটাও নেৰে মানে। খেতি মানে গণেশ দা হ'ল খেতিয়ক, এটা কৃষক হয়, যিটো অৰিজিনেলি খেতিও কৰে, হাতীও চলায়, মানে মেইন কৃষক আৰু, হয়নে নাই? গাড়ীত লিখিছে কৃষক চামেলি, কৃষক গণেশ, বেলেগ লিখিছে। আৰু চামেলি আমি চামেলিক দেখা নাই কাৰণে জানো ক'ত গৈ আছে, ক'ত গৈ আছে, এইফালে ক'ত যাব লাগে? চিৰা আমি ইয়াতহে, চিৰা ভাল ছোৱালী, ভাল ছোৱালী, চিৰা আগেইটা চিৰা। এই চাচোন ৰাস্তা ব্লক কৰিছে, চিৰা নাপায় এইফালে, সেইটো খোৱা নহয়। এইটো এইবিলাক গাছ কি খাবি? এইবিলাক একো নাই। মাতে সঞ্জয় যা, সি কিবা বেলেগহে বিচাৰি আছে। ডিমৰু গছৰ পাত বিচাৰি আছে। এইফালে ব'ল, তিয়হ আনিছে নহয়, তিয়হ খাবি দেই। তাৰমানে তিয়হ খুৱাব, আপুনি খোৱালে মানে হেঁপাহ পলোৱা নাই। তিয়হ আৰু কেইটামান ৰাখিব লাগিব। তিয়হ হ'ব আৰু যিকেইটা দিছে আৰু গৃহস্থ, এক বেগ কলেজত দিব নোৱাৰে ন, সিহঁতেও খাব লাগিব। হাতীক এক বেগ খোৱালে পেট ভৰিব জানো? দিছে আৰু মৰমত। চামেলি খাই লওক। আৰু চামেলিক এতিয়া ইয়াৰ পৰা লৈ যামেই, আগত লৈ যাম, তাত অলপ ঘাঁহ খুৱাম নি, নদীৰ পাৰত যাম, নদীৰ পাৰত ব'ল ব'ল। মই খোজকাঢ়ি গৈ থাকিম। চামেলি ব'লা গৈ থাকোঁ, ব'লা। সঞ্জয় উঠি ল'ব চামেলি তেতিয়া, আৰু লাহে লাহে আগবাঢ়ি গৈ থাকিম। এই আমাৰ চামেলি ক'ত যায়। চামেলিক লৈ অলপ শিলঘাটৰ গাঁৱত ঘূৰি ফুৰি আছোঁ বৰ্তমান। মাথৰিৰ আৰু এই মাথৰিৰ লগতে চাওকচোন মানুহৰ খেতি চাইছেনে, কিমান শ বিঘা চৰ চাপৰিত মানুহে খেতি কৰিছে, কলিয়াবৰৰ কৃষকে। আৰু মহাবাহু ব্ৰহ্মপুত্ৰ নদী ইয়াত দেখাই গৈছে। এইবাৰ ইমান পানী হোৱাই নাই, এনে বানপানী হ'লে একদম এইখিনিৰ পৰা একদম পানী, এইখিনিৰ পৰা একদম গোটেইটো পানী হৈ যায়, ব্ৰহ্মপুত্ৰৰ পানী। কিন্তু এইবাৰ পানী হোৱাই নাই। জুন মাহ যাওঁ কৰি আছে, জুলাই আহি পৰিবই, কিন্তু এতিয়ালৈকে পানীৰ কোনো খবৰেই নাই। আৰু গণেশ দাৰ মই বাইকত চুপ ৰৈছোঁ আৰু কি কৰিম। চামেলি আহি আছে, সঞ্জয় আৰু শিৱাই লৈ আহি আছে। আমি বাইকতে দুয়োটাই অলপ ঘূৰা মেলা কৰিছোঁ। চামেলি আহি পালে, এই চামেলি আহি পাই গ'ল। তো এতিয়া শিলঘাট টাউন ইয়াৰ পৰা বেছি দূৰ নহয় বাৰু, টাউনত নাযাওঁ। আকৌ চামেলিৰ কাৰণে কলগছো ভাঙিব লগা আছে, বান্ধিবও আছে, বহুত কাম আছে। মই চামেলিৰ লগত ঘূৰি পকি আহি এতিয়া এঘৰত আহি সোমালোঁ। ইয়াতে অলপ বহিলোঁ, গৰমো লাগিলে অলপ, চামেলিও ৰেষ্ট ল'লে, আমিও ৰেষ্ট ল'লোঁ। তো আমাৰ গণেশ দাহঁত সেইফালে বহি আছে। আৰু এতিয়া চামেলিৰ কাৰণে কলগছ ভাঙিবলৈ যাম, চোৱা গছ ভাঙিবলৈ যাম। আপোনালোকে চাই থাকক কেনেকৈ চামেলিয়ে কলগছ ভাঙে, ক'ত চামেলিক ৰাতি ৰাখিম, চামেলি ৰাতি কি খাব, গোটেইখিনি দেখুৱাই থাকিম। আৰু এতিয়া চামেলিক লৈ যাওঁ, চামেলিক নি কলগছ কেইটামান দিওঁ,
চোৱা গছ দিয়ে নেকি চোৱা গছ দি বান্ধি দিব আৰু চামিলি গৈ আছে আগত আৰু আমি খোজকাঢ়ি গৈ থাকোঁ আৰু চামিলিৰ লগে লগে আগতে হওক অকলে অকলে ভাল নালাগে নহয় হয়নে নাই এতিয়া কলগছ ক'ত বা আছে আগলৈ যাওঁ ইফালে আছে এই জেগাখিনিৰ নাম বালিদুৱাৰ বুলি কয় ন বালিদুৱাৰ আমি আছোঁ বালিদুৱাৰত ইয়াত চামিলি বছৰৰ মূৰে মূৰে আহে বাৰু সেই খুৰাহঁতৰ ঘৰতে থাকে তো আজি ইয়াতে কলগছ ভাঙিব চামিলিয়ে কোনফালে পৰা বান্ধে নাজানো অঁ ইয়াৰ পৰা চামিলিৰ কাৰণে কলগছ ভাঙিব দিনটো বহুত গৰমত হাতীলৈ ক'তো যোৱা নাই ৰাতিপুৱা গণেশ দা ঘৰৰ পৰা হাতীলৈ আহিলে আৰু দিনটো এই গছৰ ছাঁত ৰখাই ৰখাই তাক খোৱালোঁ কলগছ বাঁহ পাত যি দৈনিক খানা তাৰ আৰু ঘাঁহ পাত তেনেকৈ খালে অলপ ঘূৰি পকি আহিলোঁ গাঁৱত এতিয়া ফেমিলি কলগছ ভঙাত লাগিয়ে গ'ল সেইটো ডাঙৰডাল সেই চোৱা এই না ঠোক নাই সেইটো খাই বেছি ভাল পাব সেই ঠোক নাই যে সেইডাল বেছি ভাল পাব অঁ ডাঙৰটো সেইটো খাই বেছি ভাল পাব সেইবাৰ পানী কমি যায় যে শুকান পাই খাবলৈ ভাল পায় নথকা কল খাই ভাল পায় আৰু এডাল আছে ঠোক নথকা ডাঙৰ দুডালমান পেলাই দিলে হৈ যাব আৰু দিনটো খাই কৰি আহিলেই যিহেতু এতিয়া 6-7ডালমান কলগছ দিলে হৈ যাব আৰু চামিলি ৰাতিটোৰ কাৰণে দিনটো খায়ে আছে ৰাতিটোৰ কাৰণেহে লাগে আকৌ ৰাতিপুৱা আকৌ গা পা ধুৱাই খোৱাবই ৰাতিপুৱা নহয় চামিলি আৰু আমাৰ চামিলি চাওকচোন খাই একদম পেট কিমান ধুনীয়াকৈ ভৰি আছে চামিলি দেখাতে কিমান ধুনীয়া লাগে চামিলি যিহেতু আমাৰ কলিয়াবৰৰ ছোৱালী হয় ন চাওক কেনেকৈ কলগছ টানি আছে চামিলিয়ে ঠিক আছে চাওক চাওক দেখি মোকো চাবি অঁ যা অঁ এডালকে লৈ লওঁ গোটেইখিনি একেলগে যাবগৈ চামিলি কামত বহুত ভাল বহুত ধুনীয়াকৈ কলগছ টানে চামিলিক লৈ কলগছ ভাঙিও ভাল লাগে এই চাওক কেনেকৈ লৈ আহিছে কলগছ চাইছেনে কিমান ডাঙৰ ডাঙৰ কলগছ লৈ লৈছে ল এলাহ নকৰ তোৰ কাৰণেহে আমিতো বাৰু ভাত পানী পাই যাম সন্ধিয়াৰ পিছত যিকোনো এঘৰত পাই যাম ক'লে আমাক দি দিব তোক কোনে দিব যদি আমি যদি নিদিওঁ আৰু দুডাল লৈ ল ক'ৰ পৰা হয় চাওক একেলগে 4ডাল লৈ লৈছে কমেই বাৰু 8ডাল 10ডাললৈকে লৈ যায় চামিলি একেবাৰে 4ডালটো একোৱেই নহয় তাৰ কাৰণে আমি বাৰু কমকৈ লৈ যাওঁ ওচৰতে আৰু এবাৰ আহিলে হৈ যাব তাৰ ৰাতিটোৰ কাৰণে এতিয়া 4ডাল লৈ লৈছে 3ডাল ডাঙৰ এডাল অলপ সৰু তো বলক ক'ত বান্ধিব সেই থানলৈকে লৈ যাওঁ এবাৰতে ৰাস্তা হৈ গ'ল আৰু জংঘল ভাঙি গ'ল হাতী মানে আমি কি কৰোঁ দিনটো যিমান খোৱা বোৱাৰ বাহিৰেও ৰাতি যে খাব গোটেইটো ৰাতিটো নেখায় বাৰু কিন্তু ৰাতি ধৰক এতিয়া বন্ধ হোৱাৰ পিছত 8টা 9টা 10টালৈকেতো খায়ে থাকিব তাৰপিছতহে শুব শুলেও বেছি সময় নুশুৱে নহয় বেছিতকৈ বেছি 3 ঘণ্টা 4 ঘণ্টামান শুব তো আকৌ ৰাতি আকৌ 2টা 3টামানত উঠিব আকৌ খোৱাত লাগিব সেইকাৰণে এগালমান লাগে সেইকাৰণে সৰহকৈ মানে আমি কলগছ দিওঁ হাতীক চেইনো লৈ লৈছে লগত এনেকৈ লৈ যাওঁ থানলৈকে ইমান ধুনীয়াকৈ লৈ গৈ আছে চামিলিয়ে নিজৰ ভাগৰ কলগছ চব আৰু এবাৰ 4ডাল আনিলে হৈ যাব ৰাতিৰ কাৰণে আৰু টেনশ্যন নাই এতিয়া গণেশ দা গৈছে আগত ক'ত বান্ধিব জেগাডোখৰ চাবলৈ গৈছে কাৰণ ৰাতিৰ কথা ভাল জেগা লাগে সদায় হাতী বান্ধিবলৈ
যাতে সি ধুনীয়াকৈ খাব পাৰে, শুব পাৰে, বৰষুণ দিলে যাতে বোকা নহয়, বোকাময় নহয়। চফা জেগাত বান্ধিব লাগে হাতী সদায় চফা ভাল জেগাত বান্ধিব লাগে। তো সেইবুলি গণেশদা আগতে চাবলৈ গৈছে জেগাডোখৰ। তো ময়ো যাওঁ চাওঁগৈ। আৰু কওঁতে কওঁতে চামিলিয়ে নিজৰ ভাগৰ কলখিনি লৈয়ে আহিলে। চাওকচোন, নিজৰ ভাগৰ কলখিনি নিজে লৈ আহিছে। এয়া আহি পাই গ'ল আমাৰ চামেলি। আৰু ইয়াতে চামেলিক ৰাখিম। তো এয়া 6ডাল কল ইয়াত দিয়া হ'ল। আৰু সেই আগফালে সেইফালে আছে, সেইখিনি নিজেই জুখি পাব বাৰু। এই ইয়াত 5-6 আছে, নিজেই জুখি পাব। বেলেগ লগত ঘাঁহো আছে, সেইখিনিও খাব। তো চামেলিক ৰাতিৰ কাৰণে ইয়াতে ৰখা হ'ব। ৰাতিপুৱা আকৌ খুলি নি গা পা ধুৱাব, সেইটো বেলেগ কথা। তো ৰাতি ইয়াতে থাকিব, এইখিনি খাব, লগত সেইফালে কলগছ আছে সেইখিনিও খাব। ৰাতি ইয়াতে শুব। 8টা 9টা 10টালৈকে সি খোৱা বোৱা কৰি ইয়াতে ধুনীয়াকৈ শুই দিব। যোনটো জানো আমি চামেলিক চাই থাকোঁ, হয়নে গণেশদা? তো আৰু এয়া দুলচি বস্তা এইবিলাক চব খুলি আছে সঞ্জয়ে। আজিৰ কাৰণে চামেলি আৰু ডিউটি শেষ। ৰ খাবিয়ে নহয়, ৰ এয়া পিচ খোল কৈ দিছে। চাওক কেনেকৈ বহি দিলে চামেলিয়ে। এয়া শিৱা চাওক কেনেকৈ নামি আছে। এয়া সঞ্জয় নামিব। এইটো মানে পিচ খোল দিলে মানে পিচটো খুলি দিয়ে, মানে এনেকৈ দুটা ভৰিৰ তললৈ বহাই দিয়ে। বহি গ'ল, মাহত নামি গ'ল, আকৌ চামেলি থিয় হৈ গ'ল। তেনেকুৱা ছিষ্টেম। আৰু আজি দেখুৱাম আপোনালোকক কেনেকৈ হাতীৰ ভৰিত চেইন লগায় আৰু কেনেকৈ বন্ধা হয়। আৰু হাতী একচুৱেলিতে আপোনালোকে যে ভাবে হাতীক আমি কেনেকৈ ৰাখোঁ। হাতী ধৰক সদায়তো একে জেগাত নাথাকে, বেলেগ বেলেগ জেগাত থাকে। আৰু য'ত এক জেগাত থাকে তাৰ বান্ধাৰ ছিষ্টেমটো বেলেগ, আৰু জংঘলত বা গাঁৱত তেনেকৈ ৰাখিলে সেইটো ছিষ্টেমটো বেলেগ। তো আজি দেখুৱাম গছত কেনেকৈ যোনটো চেইন থাকে চিকলি, এইটো কেনেকৈ মেৰিয়াই গছত আৰু ভৰিত কেনেকৈ লগায়, ছিষ্টেমবিলাক দেখুৱাই থাকিম আপোনালোকক। আপোনালোকে চাই থাকক। খাই থাক দে, খাই থাক। একো নাই, মোবাইলহে। কিয় ভৰি বুঢ়াই আছ? ঐ চামেলি? এইটো ৰাতিপুৱা কৰি থৈ যাব। এয়া চাওক চেইনডাল কেনেকৈ গছত মেৰিয়াই আছে সঞ্জয়ে। এয়া চাওক কেনেকৈ। 3 পিচ দে, বেছি দীঘল হ'ব। চুটিকৈ দে, বহুত দীঘল নহয় চেইন। এয়া 3 পাক খুৱাইছে, কাৰণ বহুত চেইন বহুত দীঘল। 3 পাক খুৱাই দিছে, অলপ চুটি হ'ব, নহ'লে ইফালে গৈ ৰাস্তা পাবগৈ। তো এইফালে লাইনৰ তাৰো আছে, সেইটোও চাব লাগিব। যাতে লাইনৰ তাৰত গৈ কোনোবা গছ পটকৈ পেলাই দিব পাৰে। তো লাইনৰ তাৰত পৰিলে ইও শ্বৰ্ট খাই থাকিব ন, সেইবুলি অলপ চুটি কৰি দিছে। মানে য'ত যিমানটো এৰিয়া তেনেকেই মানে বন্ধা হয় হাতীক। এয়া 3 পাক খুৱাই দিলে সঞ্জয়ে। তো এতিয়া মূৰটো লৈ যাব এইফালে, মই ডেগীডাল লৈ লওঁ। এইটো ডেগী, এইটো আগভৰিত বান্ধে। হ'ব, হৈ যাব। এটা পিছ ভৰিত দিব, আগভৰিতে দিবি দে। আজি আগভৰিত দিব। দেখি আৰু দুম দেখি আৰু পিছু চাওক, আগভৰিত দিছে। কোনো টাইট কৰিও দিয়া নহয়, এইটো খাই চাপৰ্ট থাকে বাৰু, যাতে খুলি ক'ৰবাত নাযায়। গ'লেতো আৰু ৰাতি গৈ মানুহৰ ঘৰত গৈ চোতাল পাব, কাৰোবাৰ পাকঘৰ পাব, কাৰোবাৰ ভঁৰাল ঘৰ গৈ পাব। কাৰণ সিটো নেজানে ন, তাৰ খাব লাগে, সি খাবলৈহে যাব। কাৰণ খুলি গ'লে বহুত ৰিক্স হয়। সেইবুলি আৰু চাই চিতি ভালকৈ বন্ধা হয় হাতীক। এইটো ডেগী, এইটো মাৰি থ'লে মানে কি হয়, বেছি দূৰত যাব নোৱাৰে। নহ'লে ধৰক এই দীঘলীয়াটো যদি ছিঙি দিয়ে, এই ডেগী যোনটো এইটো মোটাটো আছে, সিটো থাকিলে মানে বেছি দূৰ যাব নোৱাৰে, লাহে লাহে যায়। কিন্তু ডাঙৰটো ছিঙি দিলে এই ডেগীত থাকি যাব, জোৰোণত থাকি যাব। জোৰোণ নাথাকিলে বহুত ৰিক্স হয়। জোৰোণটো দিয়া হয় এইকাৰণে, যাতে সি দীঘলডাল ছিঙি দিলেও ডেগীত থাকি যায়। ডেগী হ'লে ধৰক বেছি দূৰ যাব নোৱাৰে, অলপমান গৈ লাহে লাহে গৈ থাকিব। তো আমি দিনটো খোজ কৰিলে চাগে পাই যাম। তেনেকুৱাত মানে ডেগী লগোৱা হয়। আৰু দীঘলটো লগোৱা হয় যাতে ঘূৰি মেলি একে জেগাতে খাব পাৰে। কাৰণ বান্ধি নথ'লে সিহঁত কি হ'ব, এতিয়া মানুহ নেমাৰে বা মানুহ নেখেদে বা চোচা মাৰি নাযায়, কিন্তু সি ৰাতি
মানুহ কোনোবাৰ ঘৰত যাব, কাৰোবাৰ চোতালত যাব, কাৰোবাৰ গৈ ভঁৰালত গৈ ধান খাব, কাৰোবাৰ গছ ভাঙিব, কল খাব, কাৰোবাৰ বাৰীত গৈ সোমাব। সেইটো ভয়ত মানে আমি বান্ধি তেনেকৈ ৰাখোঁ। খোৱা যিমান তাৰ পৰিমাণ যিমান দৈনিক খানা লাগে তেনেকৈ খানা দিয়া হয়। তাৰ উপৰিও দিনটোতো খাই আহিলে খালি ৰাতিটোৰ কাৰণে ইয়াত ৰখা হয়। আকৌ ৰাতিপুৱা আমি আহিমেই, খুলিমেই, গা পা ধুৱাই আকৌ দিনটো খুৱাই বুৱাই তেনেকৈ ৰাখিম। তো তেনেকৈয়ে থাকোঁ আমাৰ মৰম লগা হাতীকেইটাৰ লগত। তো তাক ইয়াত বান্ধি দিলোঁ। তো আমি ইয়াৰ পৰা এতিয়া য'ত থাকিম ৰাতি তালৈকে যাম। তো এয়া গণেশ দা মোবাইলত ব্যস্ত, তাৰ কথা আৰু কি আৰু চামিলিয়ে ধুনীয়াকৈ খাই থাকক। তো মই ইয়াৰ পৰা বাই বাই দিলোঁ।